হ্যালো এভরিওয়ান, জুবি দত্ত সোনালের ইউটিউব চ্যানেলের একটা নতুন ভিডিওলে আপনার পুনর্বার স্বাগতম জানালো। আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ বৰিয়লা মাছৰ সৈতে আমলখি জোল কেনেকৈ বনালোঁ তাৰে ভিডিঅ' এটা। কেনেকৈ বনালোঁ ভিডিঅ'টো শেষলৈকে চালেই গম পাব। গেছৰ ওপৰত কেৰাহী এটা গৰম কৰিলোঁ আৰু গৰম কৰি তাতে মই অলপ সৰিয়হৰ তেল দিছোঁ। সৰিয়হৰ তেল নহ'লে আপোনালোকে ৰিফাইন তেলো দিব পাৰে। আৰু তাতে দুটামান মিঠিগুটি ফুটাই ল'লোঁ। পিঁয়াজ এটা ৰঙচুৱাকৈ ভাজি লৈ তেলতে হালধি আৰু নিমখো দি দিছোঁ। তাতে দিলোঁ এতিয়া এটা আলু কাটি লোৱা, আৰু আলুটো ভালদৰে ভাজি লৈ ঢাকনিখন মাৰি কম জুইত আলুটো সিজাই ল'ম। আলুটো সিজাৰ পিছত মই ইয়াতে দিলোঁ আমলখিকেইটা। আমলখিকেইটাও এতিয়া সিজিবৰ বাবে ঢাকনিখন মাৰি দিম। ঢাকনিখন মাৰি 2 মিনিটমান সিজিবলৈ দিয়াৰ পিছতে মই ইয়াত দিলোঁ উতলা গৰম পানী। উতলা গৰম পানী দি এইখিনি আকৌ ঢাকি ৰাখিম। ভালদৰে উতল অহাৰ পিছত মই ভাজি ৰখা বৰিয়লা মাছকেইটা ইয়াতে দি দিলোঁ। আনফালে আমাৰ আমলখিকেইটাও সিজি গৈছে। মই আমলখিকেইটা এইদৰে কেৰাহীৰ পৰা টুকি লৈ চামুচ এখনেৰে ভাঙি মিহি কৰি পেলাইছোঁ আৰু সেইখিনি অকণমান পানী দি গুলি লৈ আকৌ ইয়াতে দি দিলোঁ। তেতিয়া আমলখিৰ ৰসটো ভালকৈ ওলাব। যদি আপোনালোকে টেঙাটো বেছি পায় এইদৰে কৰিলে তেতিয়া নিদিলেও হ'ব ভাঙি। আৰু এতিয়া মই আন এটা পাত্ৰত নহৰুৰ তেল অকণমান গৰম কৰি ইয়াতে দি দিলোঁ, মানে তাৰকা লগাই দিলোঁ। এয়া আমাৰ বৰিয়লা মাছ আমলখিৰ জোল ৰেডি হৈ গ'ল।